नमस्कार ए मुहूर्त आन एक खबर लंकार उदालीर बरजहा गांवत एक भूमिकेंद्रिक संघात संघटित दुटा कय फैदर माजत प्रचंड मारपीटर घटना फायजुर रहमान नामर एजन लोकर घर भांगी लंडभंड करिसे आमी जानायछो ए मुहूर्त लंकार उदालीर बरजहा गांवत एक उत्तप्त परिस्थितिर सृष्टि हय माजनिखा भूमिकेंद्रिक संघातर बाबे एक उत्तप्त परिस्थितिर सृष्टि हय दुटा फैदर माजत प्रचंड मारपीटर घटना संघटित আৰু ফাইজুর রহমান নামৰ এজন লোকৰ ঘৰ ভাঙি লণ্ডভণ্ড কৰাৰ অভিযোগ উত্থাপন হৈছে আৰু লগতে 181,000 লুট কৰি নিয়াৰ অভিযোগ উত্থাপন হৈছে 181,000 টকা লুট কৰি নিয়াৰ অভিযোগ উত্থাপন হৈছে আৰু ঘৰ ভঙাৰ অভিযোগ উত্থাপন হৈছে তিনিজন লোকৰ বিৰুদ্ধে আৰু অভিযোগ অনুসৰি ফাইজুর রহমানে একথা মাতি উক্ত তিনিজন লোকক যিকেজন লোকৰ বিৰুদ্ধে ঘৰ ভঙাৰ অভিযোগ উত্থাপন হৈছে সেই তিনিজন লোকক বিক্ৰী কৰিবলৈ অমত প্ৰকাশ কৰিছিল আৰু যাৰ পৰিপ্ৰেক্ষিতত মাজনিখা ফাইজুৰৰ পৰিয়ালক আক্ৰমণৰ অভিযোগ উত্থাপন হৈছে পৰিয়ালটোৰ চিঞৰ বাখৰত ওলাই আহে স্থানীয় লোক আৰু স্থানীয় লোকৰ তৎপৰতাত কথমপি প্ৰাণ ৰক্ষা পৰে ফাইজুৰ আৰু তেওঁৰ পৰিয়ালক আৰু এই সন্দৰ্ভত ফাইজুৰ ৰহমানে লংকাৰ উদালী থানাত গোচৰ ৰুজু কৰিছে খবৰ প্ৰেৰণ কৰিছে লংকাৰ সংবাদদাতা ভূপিন্দৰ সিঙে আমি আপোনালোকক সেই দৃশ্যাংশ দেখুৱাই আছো ঘৰ ভাঙি লণ্ডভণ্ড কৰাৰ সমান্তৰালকৈ তেওঁলোকৰ ঘৰৰ ভিতৰৰ যিসমূহ আচবাব সেই আচবাবসমূহো ভাঙি লণ্ডভণ্ড কৰিছে একাংশ লোকৰ বিৰুদ্ধে তিনিজন লোকৰ বিৰুদ্ধে এক অভিযোগ উত্থাপন হৈছে আৰু এই অভিযোগটো উত্থাপন হৈছে এইবাবেই যে এইজন লোক ফাইজুর রহমান তেওঁ অতি দরিদ্র পরিয়ালর লোক আর এই স্থানত তেওঁর যে মাটি আছিল এই মাটির একথা মাটি তিনিজন লোকক তেওঁ বিক্রি করবলৈ অমত প্রকাশ করেছিল আর তার পরিপ্রেক্ষিতত এই তিনিজন লোকে মাজনিখা 12 বজাত ফাইজুর রহমানের পরিয়ালটুক আক্রমণ করার অভিযোগ উত্থাপন হয়েছে আর ফাইজুর রহমানের ঘরের পর 181,000 টকা লুট কৰি নিয়াৰ অভিযোগো উত্থাপন হৈছে দুটাকৈ ফৈদৰ মাজত প্ৰচণ্ড মাৰপিটৰ ঘটনা সংঘটিত হৈছে মাজনিখাৰ ঘটনাৰ বাবে স্থানীয় লোকে পৰিয়ালটোৰ চিঞৰ বাখৰ শুনি ওলাই আহিছিল আৰু তেওঁলোক ওলাই অহাৰ পাছত স্থানীয় লোকৰ তৎপৰতাত পৰিস্থিতি হাম কাটে আৰু কটমপি প্ৰাণ ৰক্ষা পৰে ফাইজুর আর তেওঁর পরিয়ালর আর ফাইজুর রহমানের পরিয়ালর এগারী মহিলার দৃশ্যাংশ আমার হাতত আহি পৰিছে কিন্তু আমি সেই দৃশ্যাংশ দেখাব পৰা অবস্থাত নাই আর ফাইজুর রহমানের দেহতো তেজর চিন দেখিবলৈ পোৱা গৈছিল আর আমি সম্পাদিত রূপতহে আপোনালোকক এই দৃশ্যাংশ দেখাবলৈ সক্ষম হৈছো কিয়নো অসম্পাদিত রূপত আমি সেই দৃশ্যাংশ দেখাব নোৱাৰো এটা মন্তব্য আহিছে মন্তব্য আগবঢ়াইছো 11টা বজা মানত আমার ইয়াত আমি নিজে আমার মাটিত আমি ঘর বনাইছিলো উদালি বজারের আইনুল হক পিতা কালামিয়া হেতু তার বাগিন সাগিন লৈ ইয়াত আহি আর আমার গাঁৱৰ আশরফর লড়া ফারুক আহমেদ সিহত আহি আমার আমি নিজে আমার মাটিত ঘর বনাইছিল ইহতে রাতে আহি প্রায় 11টা বজাত আহি আমার ঘর সর সব ভাঙ্গি আমাক মারপিট করে আমার ঘর ঘরের পর ট্রাং সাং সব ভাঙ্গি টাকা সাকা সব লুটি গৈছে আমার ঘর টাকা নগদ ধন আছিল 181,000 টাকা আর পাঁচ আনা সোণর কানফুল আছিল সব লয় গৈছে